Hey guys, মই Asmin মোৰ চেনেলটোত সকলোকে আকৌ এবাৰ স্বাগতম জনালো। আজি মই বনাব লৈছো এটা সৰু ৰেচিপি, যিটো ৰেচিপিৰ বস্তু সকলোৰে পাকঘৰত প্ৰায়ে থাকে। এতিয়া আহকচোন চাওঁ কি ৰেচিপি বনালো মই। ৰেচিপিটো যোৱাৰ আগত মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া আহকচোন চাওঁ কেনেকৈ বনালো ৰেচিপিটো। মই ইয়াত দুটা আলু লৈছোঁ। এই আলু দুটা মই পিহি ল'ম ভালকৈ পিহনাত। এয়া মোৰ পিহা হৈ গ'ল। মই শুকান জলকীয়া কেইটামান লৈছোঁ তেলত ফ্ৰাই কৰি। এতিয়া শুকান জলকীয়াখিনিও মই মিক্সিত আধা পিচাহে কৰিম, পুৰা গুড়ি কৰি নিদিওঁ। দুটা মিডিয়াম সাইজৰ মই পিয়াজ লৈছোঁ। পিয়াজকেইটা এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া কেনেকৈ বনাই চাওঁ আহক। প্ৰথমত মই এখন কেৰাহী লৈছোঁ। কেৰাহীটোত মই 2 কাপ পানী ভালদৰে গৰম কৰি লৈছোঁ। পানী আমাৰ গৰম হৈয়ে আহিছে। এতিয়া মই 1 কাপ চুজি লৈছোঁ। মেইন বস্তু হ'ল আমাৰ চুজি। মই 1 কাপ চুজি লৈছোঁ। চুজিখিনি মই অলপ অলপ দি থাকিম আৰু লৰাই থাকিম। চুজিয়ে বহুত সোনকালে পানী টানি লয়। মই কম জুইত এনেকৈ লৰাই থাকিম। এয়া আমাৰ চুজি অলপ অলপ লাহেকৈ ফুলি আহিছে। পানীখিনি যেতিয়া আমাৰ শুকাই আহিব, তাৰপিছত আমি যোগাৰ কৰি থোৱা বস্তুখিনি লাহে লাহেকৈ দিম। চাওক আমাৰ পানীখিনি বহুতেই শুকাই গ'ল। এতিয়া অলপহে আছে। সেই পানীখিনি আমাৰ প্ৰয়োজন হ'বই। এতিয়া আমি প্ৰথমতে মিহি মিহিকৈ কুটি থোৱা পিঁয়াজখিনি দিম। পিঁয়াজখিনি দি অলপ লৰাই ল'ম। তাৰপিছত আমাৰ পিহা আলুখিনি দিম। আলু আমি অলপ অলপ দিম, গোটেইখিনি একেবাৰে ঢালি নিদিওঁ, নহ'লে গোটা মাৰি থাকিব। অলপ অলপকৈ দি কিনে আমি ভালদৰে লৰাই ল'ম। এতিয়া মই আধা পিচা জলকীয়াখিনি দিম, আৰু যোনে জলকীয়া খাই ভাল পায় তেওঁলোকে দিব পাৰে। মই বহুতেই ভাল পাওঁ জ্বলা, সেইটো কাৰণে মই অলপ সৰহকৈ দিছোঁ। এইটো মই জ্বলাকৈ বনাইছোঁ, আৰু আপুনি মিঠাকৈ বনাব পাৰে। মিঠাকৈ বনালেও অলপ এই জলকীয়াটো অলপহে দিব, দেখাটো ভাল লাগিব আৰু অলপ টেষ্টো আহে। গোন্ধ বহুত ধুনীয়াই আহে এইটো দিয়াৰ লগে লগে। যদি আপোনালোকক এইটো ৰেচিপি মিঠাত লাগে সৰু ল'ৰা ছোৱালীৰ কাৰণে, মোক কমেণ্টত জনাব। আমাৰ হৈ গ'ল এইটো। এতিয়া আমি ইয়াক ঠাণ্ডা হ'বলৈ দিম। ইমান বেছি ঠাণ্ডা নহয়, অলপ ঠাণ্ডা, যাতে আমি হাতেৰে ধৰিবলৈ পাৰোঁ। এতিয়া মই বাচন এখনত গোটেইখিনি উলিয়াই ল'লোঁ। এতিয়া মই ইয়াত চাউলৰ গুড়ি দিছোঁ। চাউলৰ গুড়ি অলপ সৰহকৈ দিছোঁ। আপোনালোকে অলপ সৰহকৈ দিব, যিহেতু 1 কাপ চুজি লৈছোঁ। আৰু এতিয়া দিছোঁ চামুচ জিৰা, আধা চামুচ চফ, 2-3টা জালুকৰ গুড়ি। এইখিনি মই শুকান কেৰাহী এখনত ভাজি লৈছিলোঁ। ভাজি কিনে মই মিক্সিত আধা পিচাহে কৰিছোঁ দেই। আৰু লগত দিছোঁ মই নিমখ, সোৱাদ অনুসৰি নিমখ দিছোঁ। আপোনালোকে টেষ্ট কৰি ল'ব নিমখটো হৈছেনে নাই। জলকীয়া গুড়ি দিছোঁ। জলকীয়া গুড়ি অকল ৰঙৰ কাৰণে দিছোঁ, আৰু লগত অলপ ধনিয়া গুড়ি দিছোঁ। এতিয়া মই হাতত ৰিফাইন তেল সানি লৈছোঁ, নহ'লে আমাৰ হাতত লাগি ধৰিব। সানি লৈ মেলি এতিয়া এনেকৈ সানি লৈছোঁ। আৰু লগতে অলপ মই ধনিয়া পাত দিছোঁ। ধনিয়া পাত আপোনালোকে সৰহকৈ দিব। মোৰ ওচৰত ইমান সৰহ নাছিলে, সেইবাবে মই অলপেই দিছোঁ। এতিয়া মই আন এখন কাঁহীত প্ৰথমতে মই ৰিফাইন তেল অকণ লৈ গোটেইখিনি মিহলাই ল'লোঁ। আৰু এতিয়া আমি সানি থোৱাখিনি ইয়াত দি এনেদৰে কৰি ল'ম, আৰু 2-3 ঘণ্টা মই ফ্ৰিজত থ'ম। আৰু আপোনালোকে যদি সোনকালে লাগে তেনেহ'লে ইয়াৰ ওপৰত পলিথিন কাগজ দি ফ্ৰিজাৰতো থ'ব পাৰে। মোৰ ইমান সোনকালে নালাগে যিহেতু, সেইটো কাৰণে মই ফ্ৰিজতে থৈছোঁ। এয়া মই ফ্ৰিজৰ পৰা উলিয়াই ল'লোঁ। এতিয়া মই এনেকৈ কৰি কাটি লৈছোঁ। আপোনালোকে যেনেকৈ শ্বেপ দিব বিচাৰে সেনেকৈ দিব পাৰিব। আমাৰ গোটেইখিনি কটা হৈ গ'ল। এতিয়া আমি ইয়াক কেনেকৈ ফ্ৰাই কৰোঁ চাওঁ আহক। এখন কেৰাহী লৈছোঁ। কেৰাহীত মই অলপেই ৰিফাইন তেল দিছোঁ, সৰহকৈ নাই দিয়া। এয়া আপোনালোকে চাব পাৰে, মই অলপেই দিছোঁ। ইয়াতে আমি তেনেকৈ ফ্ৰাই কৰিম। এয়া মই কেৰাহীত দিছোঁ। আমাৰ তেল গৰম হৈ গ'ল। সৰহকৈ দি নাভাজিব, মই 2-3 পিচ কৰিয়ে ভাজিম। আৰু
ভাজিবৰ কাৰণে বেছি সময়ো নালাগে, বহুত সোনকালেই ভজা হৈ যায়। এয়া মোৰ প্ৰথম পিস্তাটো হৈ গ'ল। এতিয়া নেক্সটটো মই উলটিয়াই দিছোঁ। চাবলৈ ইমান ধুনীয়া হৈছে। আপোনালোকে এনেকৈ বনাইছেনে? যেনেকৈ বনাইছে মোক কমেণ্টত জনাবচোন। আৰু মোৰ আজিৰ এই ৰেচিপিটো চাই ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।